আজি হৈছে উৰুকা আৰু উৰুকাৰ দিনা আমি কি কৰোঁ আপোনালোকে চবে চাই যাব। আৰু আজি বজাৰৰ পৰা আহিলোঁ আৰু বজাৰৰ পৰা কি কি আনিলোঁ আজি খাবলৈ চাওঁ। এয়া আনিছে ফিছ, আৰু এইটো হ'ল লোকেল ৰৌ মাছ, আৰু এই হৈছে মটন, আৰু এইফালে আছে চিকেন। তো এইখিনি বস্তু আমি আজি বনাম। মই যেনেকৈ বস্তু একদম হেৰি কৰি পেলাই
জাগা টানিব পারা নাই কি কারণ বা ওষুধ নিলে হি ধুনলা হয়ে যায় লহে লহে নিয়ে আসো কিন্তু হেরি করে আবার দেখো ভিডিও করে নাই রবা কিন্তু ফটোটা ক্লিয়ার নাই মোর বন্ধ করা